এতিয়া আজি খুৰুচিয়ে এই ল'ৰাটোক যিমানবোৰ অপমান বা অহংকাৰ কৰি কৈ আছিল, সদৌ শেষত ল'ৰাটোৱে কান্দি কান্দি দুয়োটা চকু দুয়োখন হাতে মোহাৰি মোহাৰি পানী ৰাখিব পৰা নাই, সৰ হৈ আছে। আৰু সেই চকু পানী বা কান্দি থকাৰ মাজতে তাক ক্ৰোধ এটা আহিছে, এনেকুৱা ক্ৰোধ বুলি কৈছে, যেনেকৈ এটা ফেটি সাপক আপুনি তামোল দি কঁকাল ভাঙি দিলে ফেটি সাপটো কতো যাব নোৱাৰে, কিন্তু সি ক্ৰোধত থাকিব পৰা নাই, কাকো কামুৰিবও নোৱাৰে। তদুপৰি 5 বছৰ বয়সৰ ল'ৰাটোৱে আজি এনেকুৱা ক্ৰোধ দৃষ্টিৰে মানে খুৰুচিৰ ফালে চাই ডুবুৰী কান্দি আছে, কিন্তু ক্ৰোধত তেওঁ মানে হৃদয়খন ভাঙি চুৰমাৰ হৈ গৈছে, কিন্তু এতিয়া ৰাজধানী তাক আকৌ কিবা এখন বেয়াকৈ কোৱা মানে চিৰদিন ৰাজ কাৰাগাৰ দণ্ডিত কৰে, দেখিছেনে? সেইকাৰণে আমাক কৈছে সেই লোকক আমি কেতিয়াবা কিছুমান সুবিধা পাওঁ, কি সুবিধা পাওঁ জানে? কোনোবা দিনা পৰক উপকাৰ কৰাৰ সুবিধা এটা পাওঁ, কোনোবা এদিনা আকৌ কোনোবা পৰক অপমানিত কৰাৰ সুবিধা এটা পাওঁ, নহয়নে? যেতিয়া মোৰ দুখত কোনোবা এজন পৰিব, তেওঁ মই অপমান কৰিব পৰা সুবিধা আছে, কিন্তু সেইবুলিয়ে যদি মই তেওঁক অপমান কৰোঁ হ'বনে? এইকাৰণে আমাক কৈছে এই উঠিয়া যুৱক যুৱতী প্ৰজন্মসকল, 4টা বস্তু আপোনাসকলে মানে হৃদয়ত ৰাখিবা যত্ন কৰ, 4টা বস্তু ধৈৰ্য সৌৰ্য ক্ষমা দয়া, এই 4টা বস্তু যাৰ হৃদয়ত আছে সেইসকলৰ পৃথিৱীত শত্ৰু কোনো নাই, আৰু সেইসকলৰ পৃথিৱীত কোনোদিনে অশান্তি নাই, সেইসকলে পৃথিৱীত কোনোদিনে দুখ নাপায়, তাৰমানে 4টা গুণ, এই 4টা গুণ আমি তৈয়াৰ কৰিব লাগিব, তেতিয়া আমি ইহকালে পৰকালে য'তে যাম ত'তে আমি শান্তি পাওঁ, হয়নে? আজি আপোনাসকলৰ মাজতে লাহৰী ঘাট কাটনি হৰি মন্দিৰত ভাগৱতত আহোঁতে কোনোবা এজনে কোনোবা এজনক এআশ কথা কাৰ কথা ক'লে, তেওঁ যদি ভাবে ক'লে দিয়া হ'ব দিয়া বুলি যদি ভাবে, তেওঁৰ নিচিনা শান্তি আৰু পৃথিৱীত নাই। আৰু যদি তেওঁ কিয় ক'ব বুলিবলৈ যদি হাই কাজিয়া সৃষ্টি লগাই লয়, কিহকালে পৰকালে শত্ৰু মাতি অনা হ'ব, গতিকে আমাক দেখুৱাইছে ধৈৰ্য সৌৰ্য ক্ষমা দয়া, এই লোকসকল এই 4টা বস্তু সকলোৱে ৰাখিবা যত্ন কৰক, তেনেহ'লে ইহকালে পৰকালে আপোনাসকলে য'তে যায় ত'তে শান্তি পাব পাবই, গোবিন্দ আজি ধ্ৰুৱই হুকৰি হুকৰি কান্দি কান্দি তেওঁ পিতৃফালে চাই আছে, মায়ে কৈ আছে এইজনে মোৰ পিতৃ, তেনেহ'লে মোৰ পিতৃ হয়নে নহয়? মোক এগৰাকী লোকে ইমান অহংকাৰ অপদস্থ কৰিছে, এখেত যদি মোৰ পিতৃ হয় নিশ্চয় এখনো মাত দিব লাগিছিল, তেওঁ এই কথা চিন্তা কৰি আজি অধিকে কন্দন মানে সুখ আৰু ক্ৰোধ তেওঁ জ্বলি আহি তাৰ পৰা আশা খাই তেওঁ মানে দৌৰ মাৰিছে কান্দি কান্দি, আৰু পাছে পাছে ঋষি ল'ৰাসকল সকলোৱে দৌৰ লৈছে, দেখিছেনে? দুখ
সেইকাৰণে আমাক ক'লে সেই লোকসকল কোনোদিনে কাকো এনেকুৱা সন্তাপ নিদিবা, কাৰোবাক যদি কোনোবাই সন্তাপ দেই তাৰ পৰিৱৰ্তে তেওঁ অনুতাপ ভুগিবলগীয়া বাধ্য হ'ব, নিজৰ কাৰোবাক দিয়া সন্তাপত নিজে অনুতাপ পুৰি মৰিব। এয়া আমাক ক'লে সেই লোকসকল ইন্দ্ৰিয় বৰ্গ ৰিপু ধাতু এইবোৰ আমি জানিব লাগিব। সেইকাৰণে আমাক কৈছে অহংকাৰ বাহাদুৰী গৌৰৱ জেদ ত্যাগ দিয়া, জেদ বুলি কোৱা বস্তু আমি শিকিব লাগিব, ত্যাগ দিবা শিকিব লাগিব। যদি জেদ আপোনালোকে ত্যাগ দিবা নাজানে নোৱাৰে তেনেহ'লে এইখন সংসাৰত আপুনি শান্তি নাপায়। তাৰ এটা উদাহৰণ, এটা জেগা আপোনাৰ দেখিছেনে, ৰাইজে সকলোৱে লগ লাগি ভোজ এটা খাইছে, হয় মাঘমূৰীয়া ভোজ এটা খাইছে আৰু চবেই চান্দা ভগৱানী, তাৰপাছত আৰু চবেই মানে ভাত তৰকাৰী ভগাই দিলে নহয়। তেতিয়া সেইজনো বহি আছে, এইপৰা এইপৰা মানে ৰাইজ বহি আছে আৰু চবেই, এতিয়া মেধিয়ে সেৱা এটা লৈছে, খাওক আৰু ভোজ ভাতটো। তেতিয়া ই চাই সোমোৱাটোৰ পিনে থকা মানুহটো পাতটো দুটা তেজপাত পুৰিছে, বৰ ডাঙৰ ডাঙৰ তেজপাত, আৰু বাওঁহাতৰ পিনে বহাটো দুটা মানে ডাঙৰ ডাঙৰ তেজপাত পুৰিছে, তাৰ কাহিনীখনত মানে বা তাৰ ভাগত তেজপাত নকৰিল, নোকোৱাটো সি ৰাগ আহি গ'ল, আহি পেলাই মানে মেধিক মাতে, এৰা মেধিক চাওঁ পিনে আহোঁ, তাৰপিছত আহি গ'ল মেধিক, কি হ'ল কি হ'ল মানে এইটো ভোজ আমি চান্দা ভৰি পেলাই খোৱা ভোজ হয়নে নহয়, কৈছে হয়, আৰু চান্দা মই সমানে দিছোঁ নে কমাই দিছোঁ নেকি, কৈছে নাই আপুনি কমাই দিয়া নাই সমানে দিছে, তেনেহ'লে সমানে যদি চান্দা দিছোঁ ইয়াৰ ভাগত তেজপাত দুটা, তাৰ ভাগত তেজপাত দুটা, মোৰ ভাগত এটাও কিয় নাই তেজপাত, আহি গ'ল দেখিছে শুইছে। তেতিয়া মেৰিটোৱে ক'লে তেজপাত এটা আৰু লগতো পৰিল নপৰিল, পৰিল নপৰিল সমানে চান্দা কৰিছোঁ সমানে পাব লাগিব, নহ'লে ভোট ডাঙৰ হুলস্থুলৰ পৰিৱেশ দেখিছে নে, ইয়াত কৈছে যে সেই লোকসকল এইবোৰ যে আপোনালোকে নাই। তাৰপাছত আৰু এটা মহাপুৰুষ শংকৰদেৱে আমাক দেখিছে মূৰ্খ হয় বোলে মই পণ্ডিত নষ্ট কৰি ফুৰে আনুৰচিত, এটা অলপমান মূৰ্খ টাইপৰ মানুহ চিধা কিনে, কেইজনমান বৰ ভদ্ৰ মানুহ আহি সেইখিনিতে ৰৈছে, ৰৈ পেলাই তেওঁলোকৰ ভাতৰ মাজত কথা পাতিছে, কথা হোৱা হৈ হৈছে, এই মূৰ্খজনে অলপমান শুনি আছে, শুনি থকালৈকে সেইকেইজনে কোৱা মতা কৈছে, এটাই কৈছে হেৰি দিনটো কথা পাতি ফোন দি গ'ল ভাত খোৱাই নহ'ল আজি দিনটো, এটাই আকৌ কৈছে ভাত নাখালেও নাই দে মৰিগাঁও আমুকখন হোটেলত যি ধুনীয়া চিঙৰা চাহ তাহ খাই আহিলোঁ কিন্তু এতিয়ালৈ ভোকে লাগে, এই বেটাই চিঙৰা কি বস্তু চিনি নাপায়। তাৰপাছত যেতিয়া ইহঁতে কথা বতৰা কৰিবলৈ গ'ল গৈ তেতিয়া সি ভাবি আছে চিঙৰা কেনেকুৱা খুব ভাল লাগিবলৈ, ভাত নাখালেও তাহাঁতক ভোক লগা নাই, নাই কালিলৈ মৰিগাঁৱত যাম বুলি চিঙৰা চাই পেলাই খাও খাবও লাগিব চিনিবও লাগিব কাক খুদি থাকিবা বুলি গৈ যাই পেলাই এখন হোটেলত বহিছে, গৈ বহি পেলাই দমত কৈছে এই চাহ চিঙৰা দে বুলি কৈছে, আপোনালোকৰ ইয়াতো যদি কোনোবা তেনেকুৱা মূৰ্খ মানুহ আছে আপোনালোকে তাক জানিব, মূৰ্খ মানুহবিলাকৰ খুব দম বেছি কিন্তু মনত ৰাখি লৈছোঁ, খুব দম দি কথা হ'ব পাৰে, হা কলা মানুহবোৰে খুব আতাহত কথা পাতে মনত ৰাখিব আনিব। তাৰপাছত আনিলে চাই চিঙৰাই আনি দিয়াৰ লগে লগে সি চাই আছে, বাহ ইয়াৰ নামে চিঙৰা ন, বাহ বেলেগ বনাইছিলেই কিন্তু হয়নে, চাহ এইপিনেও সেইপিনেও বাহ বেলেগ বনাইছে, ও তিনিটা শিঙো আছে ও সেইকাৰণে ইয়াৰ নাম চিঙৰা হয়নে, সি চাই আছে এই বনোৱা কাৰিকৰটোৱে অলপ দূৰত চাই আছে, চাই থাকি পেলাই খাওঁ বুলি পেলাই মানে এনেকৈ ভাঙি দিলে, দিয়াৰ লগে লগে তলত যে আলুৱে মটৰ মাৰে ওলাল, হয় ওলাৰ লগে লগে সি উচক পাই উঠিল, বাহ কি আছে কথাই, কোনো পিনে বাট নাই পদূলি নাই ইয়াৰ মাজত আলুৱে মটৰ মাৰে সোমালগৈ কেনেকৈ, হয় এইবাৰ আছে বাহ কম আচিত কথা নহয় দেই, কোনো পিনে বাট পদূলি নাই, হাই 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 ইয়াৰ মাজত আলুৱে মটৰ মাৰে সোমাল কেনেকৈ, বাপৰে চৰকাৰে কম মাথা মাৰা নাই দেই বুলি কৈছে, এই তেতিয়া কাৰিকৰটো আছে ঐৰা এয়া চিঙৰা চৰকাৰে বনোৱা নাই আমিও বনাই দিওঁ, সি আকৌ দত্ত পাইছে বাদ দিয়াহে
আজিও এয়া বিজেপি চৰকাৰৰ কথা জানা গতিকে আমাক যদি লোকবৰ মূৰ্খ এয়া বোলে মই পণ্ডিত নষ্ট কৰি পৰে আনৰ্চিত এতিয়া এই মহাভাগৱতৰ বাক্যবোৰ শুনি আমি মূৰ্খ হৈ থাকিলে নহ'ব আমি চালু হ'ব লাগিব বিন চলাব জানিব লাগিব জানি আমি কিমতে ভগতি কৰিব তোমাক হৰিয়ে মই মূঢ়মতি নজানো তাৰ উপায় ৰাম ৰাম মহাবলন্ত দুৰ্বাসনা গুৰ হৰিয়ে আমাৰ মনক তেজীয়া দূৰে নযায় ৰাম ৰাম গতিকে আমি চালু হৈ সকলোৰে লগত সকলোৱে মিলি মিচি সাধুৰ সংগলৈ যদি আমি হৰিনাম গোৱা কোৱা শুনাৰ সুবিধা অকণমান লওঁ নিশ্চয় আমাৰ কামত আহিব গোবিন্দ নহয় হৰিৰে জান্ত কৰি বাবু দেহ এতিয়া আজি দৌৰি গৈ যেতিয়া শুনিটি ওচৰ পালেগৈ শুনিটিয়ে দৌৰ মাৰি মানে সাবত মাৰি ধৰিছে কি হ'ল বাচা কি হ'ল বাচা কিন্তু সি শেকতি লাগি লাগি কান্দি আছে কিন্তু একো নহয় এই সদৌ শেষত যায় লিখি ল'ৰাসকলে যায় আগুৰি লৈ চাই আছে আৰু শুনিটিয়ে কৈ আছে বাচা তয়ে মাত্ৰ মোৰ ধন তয়ে মাত্ৰ সকলো হয়নে স্বামীৰ পৰা মই বঞ্চিত হ'লোঁ ৰাইজৰ পৰা বঞ্চিত হ'লোঁ ধন ধান বিচনাৰ পৰা বঞ্চিত হৈ এই ঋষিয়ে আশ্ৰমত কোষ গুণত মই শুই আছোঁ থাকিলেও মই মহাশান্তিত আছোঁ কাৰণ তই মোৰ দুখত আছ তোৰ কি দুখ হ'ল তই ইমান শুকুৰি শুকুৰি কান্দিছ কাৰণ দুখ নকয় তাৰ দুখে গোটেই দেহটো মানে জোৰা কৰি দিছে আমি কাকো সুবিধা পালে এনে দুখ দিব নাপায় সেই লোকত মানুহ মাত্ৰে কাৰোবাৰ এদিন কিবা ভুল হ'ব পাৰে তাক আমি ক্ষমা দিব পাৰিব লাগিব হয়নে কোনোবাই এটা দুখ কৰি তাক আমি দণ্ড দি ক্ষমা দিব লাগিব কোনোবাই এটা অপৰাধ কৰি তাক আমি ক্ষমা দিব জানিব লাগিব তাকে কয় আমাক মানুহ উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱৰ ভিতৰত শান্তি জন্ম বা শ্ৰেষ্ঠ জন্ম কোন জানে মনুষ্যৰ জন্ম কাৰণ আমাৰ মনুষ্যসকলক সম্পত্তি চাৰিটা দিলে সি তহঁত তেজ মোৰ বম পাঁচটা ভোটৰে তৈয়াৰ মোকো কুকুৰকো গাহৰিকো চিগালকো সকলোকে কিন্তু আমাৰ মনুষ্যসকলক চাৰিটা সম্পত্তি বেছিকৈ দিলে নহয় গোহাঁই কি জানে জ্ঞান বিবেক বুদ্ধি লাজ এইকেইটা দিলেনে নাই কওক কাৰণ কু মেকুৰী লাজ নাই আমাক লাজ দিছে গতিকে আমি যদি আকৌ নিলজ্জ হওঁ তেনেহ'লে কুকুৰৰ লগত আমাক তুলনা কৰিম সাৱধান হওঁ হয়নে বাৰু গতিকে বিবেক যদি মোৰ নাইকিয়া হয় জ্ঞান যদি মোৰ নাইকিয়া হয় মোকো এদিন কুকুৰ চিগাল গাহৰিৰ লগতে তুলনা কৰিব সাৱধান হওঁ সকলোৱে মোৰ মোৰ কোৱা মানে ডেকা গাভৰু যুৱক যুৱতীসকল জানিব আপোনালোকেও অকল মোৰহে যে বুলি কৈ আছোঁ অকল মোৰ নহয় আপোনালোক সকলোৱে সকলোৱে আমি একেখন মানে ঘৰৰে যাত্ৰী একে পথৰে যাত্ৰী
আৰু অসাৰ সংসাৰ মন কৰিছেনে? এখন সংসাৰ ঠাই আছেনে? আজি শুনি খুৰুচিয়ে যিডাল বাহাদুৰি মাৰিছে তেওঁ মৰা দিনা ৰাজসিংহাসন নিব পাৰিবনে লগত? তেওঁ ৰাজদৰবাৰটো নিব পাৰিবনে? যদি আপুনি ৰাজদৰবাৰটো ৰাজসিংহাসন নিব নোৱাৰে তেনেহ'লে এটি শিশু ল'ৰা ইমান অহংকাৰ কৰি ইমান গৌৰৱ কিয় দেখুৱাইছে? সেই লোকসকল আমি বুজিও নুবুজা হৈ যাওঁ। আমাৰ সকলোৱে অকণমান বুজি চাওকচোন, প্ৰথম মই বা আপুনি, তেওঁ বা তেখেত, আমি সকলোৱেতো এদিন জন্ম হৈছোঁ, একেটা পথৰে যাত্ৰী আমি, হয়নে নহয়? কওক, ভূপেন হাজৰিকাই গান এটাত গাইছে নে, একে পথৰে যাত্ৰী আমি। যেনিবা কোনোবা এগৰাকী মানুহ বা কোনোবা কোনোবা এগৰাকী কোনোবা, কিন্তু ৰাস্তাই একেটাই ৰাস্তা। জন্ম হোৱাৰ লগে লগে আমাৰ আইহঁতে কি কয় মনত পেলাওক আপোনালোকে, মই মনত পেলাইছিলোঁ তৎক্ষণাতে মই আই গৰ্ভৰ পৰা ওলাই জন্ম লোৱাৰ লগে লগে মোক ধৰাই পখাৰে লৈ মানে ওলাত লোৱাৰ লগে লগে কান্দিমে কান্দিছোঁ অলপ, কান্দাৰ লগে লগে আমাৰ আয়ে কি কৈছিল জানে মোক, অ নাই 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 নাই, এইটো আমাৰ আইসকলে সমস্যা হয় দেই, মোক এইবোৰ কথা অংকৰ নিচিনা উত্তৰ ওলাই যাব লাগে। প্ৰথম যেতিয়া আপোনালোকৰ ল'ৰাটো বা ছোৱালীজনী জন্ম হোৱাৰ লগে লগে আপোনালোকে তোলা তোলাৰ লগে লগে কান্দাৰ লগে লগে প্ৰথম মুখত কি আহে আমাৰ গোসাঁনীহঁতে জানে, অ নাই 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 সেইটো আহে। কোনে আনে সেয়া কল? মোৰ মাতৃবোৰ আনিছিল, ঈশ্বৰে আনে, অ এইটো শব্দটো মোক বুজাই দিছে আয়াতি দেই, বোপায়ো অসা দেই, এইখন সংসাৰ অসা অসা, একো নাই। আকৌ যে কয় যে অ নাই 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 নাই, বোপায়ো একো নাই একো নাই, তই লাংটা হৈ আহিছ, আকৌ এদিন লাংটা হৈ যাবি, একো নিবাও নোৱাৰিবি আনিবও নোৱাৰিবি, আমাক বুজাই দিছে, হয়নে নহয়? হয়, এতিয়া মন কৰিব, ল'ৰা ছোৱালী কেঁচুৱাত জন্ম হোৱা মাতৃসকলৰ অকণমান দূৰত বা আপুনি শুনি থাকিব, প্ৰথম কেঁচুৱাটো লোৱাৰ লগে লগে এনেকৈ খোলা লৈ এটা আনন্দ তাৰ নাই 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 ক'বই, এইটো ঈশ্বৰে আনিব, গতিকে এইখন সংসাৰ মিছা। আজি আপোনালোকৰ লাহৈঘাটো এইডোখৰত ব্ৰহ্মপুত্ৰই নি আছে, আৰু ব্ৰহ্মপুত্ৰই নিনিলে আমাৰ দেশত মৰিগাঁওডোখৰত আমি এনেই এৰি থৈ গুচি যামগৈ, হয়নে? বস্তুটো গতিকে ব্ৰহ্মপুত্ৰই নিয়াটো বেজা নকৰিব, ভগৱানে নিয়া বুলি ধৰি দিয়ক, কাৰণ আমাৰ এই দেহটো যিদিনা ভাগিব তাক আমি ধৰি দিব নোৱাৰোঁ, গতিকে এই লোকসকল এই জীৱনত গৌৰৱ অহংকাৰ ত্যাগ দিয়া। এই প্ৰতিমা পাণ্ডে গুৱাহাটীয়া লোকগীত এটাত গাইছিল, দেখিছেনে, একবাৰ হৰি বল মন ৰচনা মানৱ দেহে গৈৰ কৈৰণা, একবাৰ হৰি বল মন ৰচনা মানৱ দেহে গৈৰ কৈৰণা, মানৱ দেহে মাটিৰ ভাণ্ড ভাঙলে হৈবে খণ্ড খণ্ড, ভাঙলে দেহা জোৰা দিতে না, একবাৰ হৰি বল মন বাৰে বাৰ বেলা ডুবিলে হবেই অন্ধকাৰ, বেলা ডুবিলে হৈব ৰাতি সঙ্গে নাই মোৰ সঙ্গেৰ ছাতি, এই ভৱন দি কেমনে হৈব পা, একবাৰ হৰি বল মন বাৰে বাৰ বেলা ডুবিলে হবেই অন্ধকাৰ। হেই লোকৰ, এদিন আমাৰ সকলোৱে বেলা ডুবিব, এদিন আমাৰ এন্ধাৰ আহিব, গতিকে এই জীয়াই থকা দিনকেইটা হেম টেম্পা বাহাদুৰী ত্যাগ দি সবাৰো চৰণ ধুই মাথা লোৱাৰ যত্ন কৰক। সকলো মোৰ গুৰু, আই মাতৃসকল সকলো মোৰ মাতৃগুৰু, এইসকল মোৰ পিতৃগুৰু, এনে এটা ভাৱ লৈ যদি আমি এই পৃথিৱীখনত কৰ্ম কৰি যাওঁ তেনেহ'লে আমি সকলোৱে এদিন পাপৰ টোপোলাটো নাশ কৰি পুণ্যৰ টোপোলা এটা সঞ্চয় কৰি লৈ আমি যাব পাৰিম, কাৰণ আমি আহোঁতে সকলোৱে এটি এটি শূন্যলৈ আহি আছোঁ, মনত পৰিব শূন্য, আকৌ যোৱা দিনাও যদি এই শূন্যটোকে লৈ যোৱা হয় ইহকালে পৰকালে কুকুৰ চিকাৰ গাহৰি গৰ্ভত জন্ম লৈ বিছটা বৰ বছৰ খাই থাকিব লাগিব,
গতিকে আমি চালাক চতু কৰি এই শূন্যটোৰ বাওঁপাৰে যদি কোনোবাই এক এটা বহাই দিব পাৰে তেনেহ'লে দহ নম্বৰ হৈ যাব। শূন্যটো একো দাম নাই, নম্বৰ নাই, মন কৰি যায়। কাৰোবাৰ শূন্যটো যদি বাওঁপাৰে আপুনি দুই এটা পাতি দিব পাৰে বিছ হৈ যাব, ন এটা পাতি দিব পাৰিলে নব্বৈ হৈ যাব। তেনেকৈ আমি লগত লৈ অহা শূন্যটোত যদি কিবা এটি আমি পাতি লৈ যাওঁ, ইহকালে পৰকালে মুক্তি পাম। আৰু যদি তোৰ পৰা লৈ অহা শূন্যটোকে আকৌ এইবাৰো যদি শূন্যটোকে লৈ যোৱা হয়, আৰু ঘূৰি মনুষ্যৰ জন্ম নাপাব বা নাপাম। গতিকে মনুষ্যৰ জন্ম ঘোষাত মাধৱদেৱে লাগিছে, এৰাম কহয় অমাধৱ দাসে এইবাৰে বাৰ ঐ আৰু কি ভৰসা কৰা মনুষ্য বাৰ সেই লোকত। এইবাৰ কিমান ধুনীয়া মনুষ্যৰ জন্ম এটা পায়। যদি মনুষ্যৰ কৰ্মবোৰ নকৰি কুকুৰ চিকাৰ গাহৰি কৰ্ম কৰা হয় তেনেহ'লে এইবাৰ খাওক আৰু কিমান খায়, গাখীৰে মিঠৈ কিমে মাখনে এই আমাৰ বুঢ়াসকলে ক'লে বা খাদ খোৱা বালি তল গ'ল, এইবাৰ খাদ খোৱা বালি তল গ'ল। আ জন্ম পোৱা যেতিয়া লৈ যায় কুকুৰ চিকাৰ গাহৰি গৰ্ভত জন্ম দিব, ভুলটো ভাত ভুলটো পায়স ভুলটো গাখীৰ চাহ অকণমান খাব নোৱাৰে আৰু বৰকচত কামুৰি থাকিব লাগিব লগে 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 লগে। গতিকে আমি কোনোদিনে ভগৱন্তৰ নাম পাহৰিব নাপায়, সৎটো আমি ত্যাগ দিব নাপায়, অসৎটো সদায় ত্যাগ দিয়ক, অন্যায়টো ত্যাগ দিয়ক, ন্যায়টো খাবত মাৰি ধৰি লওক, তেনেহ'লে ইহকালে পৰকালে মুক্তি পাব। ভাগৱতে আমাক চাৰি পৰকাৰে বুজাই দি গৈ আছে। গোবিন্দ কি কারণে জীব মই দুভগা পাপি লগরসে আছে কেহি ঠাই তারা কবে করে কথা খুনি আজি শুনি দিয়ে কান্দি কান্দি পুত্ৰ খাবত মাৰি ধৰি কৈ আছে, মই এজনী দুভগীয়ানী, মই এজনী পাপী স্ত্ৰী, কাৰণ কিয় মই ৰজালৈ বিয়া হৈছিলোঁ সত্য, দুৰ্ভুল অপৰাধটো মোৰ। যেতিয়া মোৰ সতি সন্তান নোহোৱাৰ কাৰণে ময়ে নিজে ৰজাক ক'লোঁ আৰু এগৰাকী পত্নী বিয়া কৰক, আমি বিয়া কৰি আনিলে তেওঁৰ ভাবোঁ যদি ল'ৰা এটি হয় আমাৰ ৰাজ আসনখন ৰ'ব, আমাৰ সন্মান ৰ'ব। এই বুলি মই মোৰ পৰামৰ্শ মতে ৰজাই কিন্তু প্ৰথমে মানি লোৱা নাছিল, মোৰ বাক্য মানিহে এইগৰাকী বিয়া কৰিল। আৰু বিয়া কৰোৱাৰ পাছত তাই মানে লেগু কাটা সাপৰ দৰে হ'ল মোৰ প্ৰতি। আৰু এই যে আমাৰ বুঢ়াসকলে কয় কোৰে কাটি খনি চপাই নল'বিও বুবাহে বুলি কয়, এই হয়নে? আজি শুনি দিয়ে নিজে কোৰে কাটি খনি চপাই লৈ আজি তাই বনবাসী হ'ল। এতিয়া আজি পুত্ৰক বুজাইছে সেইখন ৰাজসিংহাৰ অধিকাৰীজনীয়ে মই আছিলোঁ দুপা, কিন্তু দুভাগ্য মোৰ হেৰাল। গতিকে আজি কয় লৈ লৈ তাত উঠিবা যোৱাটো তোৰ ভুল, তই উঠিবা যাব লাগে, নালাগিছে
তোৰ ভাগ্যত নাই, হয়নে বাৰু? গতিকে তই অপ্ৰাপ্য বস্তু কিয় বিচাৰি গ'লি? এই যেতিয়া লগৰ ছোৱাল মানে লগৰ শিশুসকলে কাহিনীটো কৈ আছে আজি ৰাণীয়ে, গতিকে আমাক যে লোকসকল য'তে ত'তে নিদিবা কথা, য'তে ত'তে নিদিবা মাথা, সাৱধান হোৱা। যদি কাক কাক সাৱধান কৰিব লাগিব আমাক আকৌ ইপিনে ডেম আগত দেখুৱালে, পঞ্চতি বিংশতি তত্ত্ব কোনোজনো নজানো আমি সীমা, নৱদ্বাৰে ঘূৰি জীৱ আছে ঘূৰি বুজিবা তাৰ মহিমা। সেই লোকসকল আমাৰ প্ৰত্যেকৰে দেহত নখনকৈ দৰ্জা আছে, হয় দৰ্জা, এই সাতখন দৰ্জাই এটা এটা কৰ্ম কৰে আৰু দুখন দৰ্জাই দুটা দুটা কৰ্ম কৰে। দুটা দুটা কৰ্ম কৰা দৰ্জা কেইখন পাৰিলে আজিয়ে চিনি লওক, আপোনালোকে চিনি লৈ সেইকেইখন দৰ্জাত ভাল চাবিতালা লগাবা, যত্ন কৰক, তেনেহ'লে আপোনাৰ ঘৰটোত চোৰ নোসোমাব কোনোদিনে, হয়। আপোনাৰ ঘৰটোত বহুত সম্পত্তি আছে, যদি দৰ্জাখন মাৰা যদি বেয়া হয় কেতিয়াবা তাত চোৰ সোমালে বহুত সম্পত্তি নাশ কৰিব। এই ঘৰটোৰ কথা কৈছে প্ৰত্যেকে, আমাৰ এই ঘৰটোত নখন দৰ্জা, দুখন সাতখন দৰ্জা এটা এটা কাম কৰি দুখনে দুটা দুটাকৈ কৰি, এক নম্বৰ মুখখন এটা খোৱা এটা কোৱা, সেই লোকসকল ক'ব পাৰিছোঁ বুলিয়ে যদি জনাই মধাই বাক্য ব্যৱহাৰ কিছুমান যাকে তাকে আমি কৰি ফুৰা হয়, তাৰ দ্বাৰা এদিন মই থাকিব লাগিব সাৱধান হওক। আজি আমাক পুনীতি এই হেৰি কি সুৰুচিৰ আখ্যানটোত আমাক দেখুৱাইছে, হয় আজি মোহ আছে বুলিয়ে জনাই মধাই বাক্য, সমতা আছে বুলিয়ে সমতা, অপ্ৰচয় ব্যৱহাৰ, এইবোৰ আপোনাসকলে কোনেও নকৰিব। এটা কোৱা আৰু এটা খোৱা, হয়, অনে প্ৰাণ প্ৰাণে বায়ু তিনিটা সংযোগে ৰাখি আছে আয়ু, আমি সকলোৱে খাব লাগিবই, নাখালে হ'ব জানো নহয়। এতিয়া যদি গধূলি পৰা আবেলিলৈ যদি মই থাকোঁ, মোকো কিবা এটা খোৱাব লাগিব, নাপাহৰিব কোনেও নহ'ব, হয়নে? অঁ এতিয়া আহি এঘণ্টা বহাৰ পাছতো যে চাহ একাপ দিব লাগে নাজানে, তাৰপাছত এবাৰ এগৰাকীয়ে আহি পেলাই সুধিছে গোসানীয়ে চাহ অকণমান আনিম নে খাবনে, মই বোলো যদি আনি দেই খাম মই সুধক, হয়নে নহয়? মই ইমান বাটৰ পৰা আহিছোঁ, মই চাহ খাওঁ নাখাওঁ, প্ৰথম বহাৰ লগে লগে ভৰিয়া ধুই আহিছোঁ, আপোনালোকে একাপ চাহ যাচক, মই নাখালে নাখাম বাৰু, খালে খাম আৰু ন, অঁ এতিয়া সেইকাৰণে মই জানিছোঁ ভাগৱতে উঠাৰ পাছতো লাগে যে কোনেও যদি চাহ একাপ নাখায় নকয় আৰু আমিতো কৈ পেলাই নাখাম আৰু নহয় বাৰু। গতিকে আমাৰ এইটো খোৱা, কিন্তু খাব পাৰিছোঁ বুলিয়ে যদি জধাই মধাই কিছুমান আহাৰ খাই ফুৰোঁ, দুদিনতে পেটটো বেমাৰী হ'ব, কিন্তু সাৱধান নহয়নে? এতিয়া মন কৰকচোন, এটা এখন ভাগৱতত ৰাতি এঘাৰটা বজাত খোৱা বোৱা দিছে, সিপাৰে আমি ইপাৰে, সিপাৰে মানে আমাৰ বুঢ়ী গোসানীসকল, এইপাৰে আমিসকল, তেনেকুৱাতে আমি চাই আছোঁ মেধিজনে আহি মানে ভাত পকাই দিয়ে, তাৰপিছত ভাজি দিছে। এই মোৰ আগৰফালে থকা গোসানীগৰাকীয়ে কৈছে, মেধিটো কৈ যাব বা কিহৰ ভাজি, কিহৰ ভাজি বুলি কয়, সি কৈছে ৰঙালাও ভাজি, ৰঙালাও ভাজি বুলি কৈছে। তেতিয়া আকৌ বুঢ়ী আইগৰাকীয়ে কৈছে, অ' বোপাই নিদিবি নিদিবি, মোৰ গৃহস্থী আছে বোপাই, মোৰ গৃহস্থী আছে নিদিবি। মেধিটোৱে কৈছে, গৃহস্থীটো চব মানুহ আছে, এইবুলি ৰঙালাও নাখায় নেকি বুলি কৈ দিব, বোপাই নিদিবিও এনেই যাব, মোৰ গৃহস্থী আছে। তেতিয়া মোৰ ওচৰত বহি থকাজনে মোক কৈছে, অ' গোসাই মই আঁতৰিটো পাইছোঁ মোক, অ' গোসানী আই আপোনাৰ গেষ্ট্ৰিক আছে নেকি, কৈছে অ' বোপাই সেইটো সেইটো বুলি কৈছে, মানে পাহৰিলে বেছি পাহৰি পেলাই কৈছে গৃহস্থী আছে গৃহস্থী আছে, অঁ জধাই মধাই যদি আমাৰ খাই ফুৰা যায় সেই গেষ্ট্ৰিকে বাহাল হ'ব। গতিকে সাৱধান হওক, এয়াই হ'ল মুখখন দুটা কৰ্ম, আৰু এখন দৰ্জা আছে আমাৰ প্ৰত্যেকৰে নিজৰ দেহত দুটা দুটা কৰ্ম, আপোনালোকে নিজে বুজি ল'ব। এটা কৰ্মই সদায় আমাক সাত কুণ্ড ন কুণ্ডলৈ টানি আছে নিবা, সি বুদ্ধি কৰি আছে। যদি এখন দৰ্জা সাৱধান তালা চাবি মাৰিব নোৱাৰে, তেনেহ'লে আপুনি এদিন নৰকত থাকিব লাগিব লাগিব, হয়নে? গতিকে তাৰোপৰি সাতখন দৰ্জা, সেইকাৰণে আমাক কৈ যে এৰা নোম চাল মাংস তেজ সমুদ্ৰত কোনে কৰি আছে মেলা, ছবি তত লৈ পঞ্চভূত সমে
ও কোনে খেলিয়াছে খেলা, পাঁচটা ভূতরে চৌবিশটা তত্ত্বে সৈতে এই গৃহখনত একটা খেলা চলি আছে। কি ধুনিয়া খেলা! কোনখন গৃহ? এই গৃহ। এরা নুমল চাল মাংস কৃষ্ণ, দুই বাহু তলে চারি চক্র জ্বলে, কোন আছে হি দি মাজে, বাসত্তর হাজার নারী উদরত, ও কোনে কইত বকি আছে। লোকসভর আমার দশম খণ্ডত দেখাইছে ষোলশ গোপীর লগত কৃষ্ণ বৃন্দাবনের রাগ ক্রিয়া করে। কিন্তু এই একটা বিশ্ব, আমি যদি দেহ মার্গত চাও আমার এখন দেহ বৃন্দাবন, ইয়ার বাসত্তর হাজার নারীর লগত পূর্বগতে সদায় রাগ ক্রিয়া করে আছে। আমি এই কথাখিনি আঁতুই লব লাগিব। সেইকারণে আমার কাছে এই লোকসভর আঁতুই আঁতুই কাক কয়। এতিয়া আমাৰ যিসকলে আপোনালোকৰ ইয়াত মেধি পাচলি আগবঢ়াই আছে, এখন আঁতৰি হৈ আহিছে নহ'ব, আঁতৰি হ'ব লাগিব। ভাগৱতৰ আসন গ্ৰহণ কৰিবলগীয়া হ'লে আঁতৰি হ'ব লাগিব। বায়ন কৰি যদি মাথাত খোল ল'বলগীয়া হ'লে আঁতৰি হ'ব লাগিব। গায়ন কৰি যদি আসনত বহি ৰাগ টানিবলগীয়া হ'লে গায়ন আঁতৰি হ'ব লাগিব। সূত্ৰ ধাৰণ নাচিবলগীয়া হ'লে আঁতৰি হ'ব লাগিব, হয়নে? সেয়া আমাক ল'ৰালি কালতে আমাক ৰাইজে এইবোৰ বাপ দি আমাক তিনিই পাতিছে। বায়ন গায়ন সূত্ৰতে আমি সকলো আপোনালোকৰ পৰা বিয়ে কৰি আছো। হয়, এয়া হ'ল দেখা চাই আঁতুই। আৰু বেৰা চাই আঁতুই, আমাৰ এই দেহটোৰ আঁতুৰিটো পাব লাগিব। এই দেহটোৰ আঁতুৰিটো যেতিয়া পাম, মই ক'ত আছিলোঁ, ক'ৰ পৰা আহিলোঁ, আকৌ ইয়াত কি কৰিব লাগে, কি কৰি আছোঁ, আৰু ইয়াৰ পাছত মই ক'লৈ যাম, এই আঁতুৰিটো যিদিনাই আপোনাসকলে পাব, সেইদিনাহে এই বেদা দেখা চাই আঁতুৰি হোৱা কামত আহিব, বেদা চাই আঁতুৰি হৈ গ'ল। যেতিয়ালৈ দেহৰ আঁতুৰি আপোনাসকলে নল'ব, তেনেহ'লে দেখা চাই আঁতুৰি হৈ থাকিব লাগিব। সেইকাৰণে মাধৱদেৱে ভকতসকলক এদিন কৈছিলে, হেৰা ভকতসকল, ভগৱান দুজনে আচৰিত হ'লে ভকতসকলে, ভগৱান দুজন কেনেকৈ দুজন ভগৱান, ভগৱান এজনে কৈছে নহয়, ভগৱান দুজন কৈছে, এজন দেখা চাই ভগৱান আৰু এজন বেৰা চাই ভগৱান। এতিয়া আমাৰ এয়া মণিকূটত ভগৱান আছে বুলিতো আমাৰ সকলোৱে বিশ্বাসী হৈ আছো আৰু নহ'ব, কওক কোনোবা অবিশ্বাস আছে জানো, নাই বুলি আছে, সকলোৱে আমি বিশ্বাস কৰি আছোঁ মণিকূটত ভগৱান আছে। কি জানি এইখিনি সময়ত বহি থাকি থাকি আহা পাই পেলাই তেওঁ ব্ৰহ্মপুত্ৰ পাত হাৱা খাই ফুৰিছে গৈ এবাৰ, কি জানি ভগৱানে যায় আমি এতিয়া দেখা পাইছোঁ জানো নহয়। গতিকে এয়া হ'ল বেদা চাহ, এয়া হ'ল দেখা চাহ। মই প্ৰথম সেৱা কৰি আপোনালোকৰ পাৰ ধুই মাথাত লোৱাটো কৰ্তব্য, মানে দেখা চাহ ভগৱান, হয়নে? ভকতৰ চৰণত শৰণ যেতিয়া মোৰ আহিব, তেতিয়া মোৰ শৰণ মানে কৃতাৰ্থ হ'ব। গতিকে এক নম্বৰতে আমি ভকতৰ চৰণত শৰণ লোৱাটো আমাৰ পৰম কৰ্তব্য। গতিকে আমি এইকণ কথা বুজি লোৱা উচিত। আজি দেখাত ধ্ৰুৱৰ আখ্যানটোৱে আমাক চাৰিটা ভাগে বুজাই গৈ আছে, দেহ মাৰ্গত বুজাই গৈ আছে। দেহ মাৰ্গত এতিয়া ধ্ৰুৱ কোন আমাৰ জ্ঞানটো কৈছে, ধ্ৰুৱ দেহ মাৰ্গত দেৱৰ্ষি নাৰদে এতিয়া শৰণ দিব। নাৰদ কোন? আমাৰ হৃদয়ত থকা চেতনা যিটো তাকে কয় নাৰদ, হয়নে? আৰু আমাৰ প্ৰত্যেকৰে দেহত থকা সুনীতি আৰু সুৰুচি কোন কোন? আমাৰ যি সুনীতি, কাৰোবাৰ দেহত যিটো সুনীতি আছে সেইগৰাকীয়ে সুনীতি, আৰু যাৰ পৰত হিংসা কৰা স্বভাৱত আছে সুৰুচি, সেইগৰাকী স্বভাৱত আমাৰ সুৰুচি। গতিকে এই লোকসকল আমি সুৰুচিৰ স্বভাৱটো আজি ত্যাগ দি সুনীতিৰ স্বভাৱটো আমি গ্ৰহণ কৰাটো কৃতাৰ্থ। তেনেহ'লে আমি এখন সংসাৰত শান্তি পাম, ভাগৱতে আমাক বুজাই আছে। গোবিন্দ বঢ়িয়া
শুনিটি বুলি কোৱা মানুহগৰাকীয়ে তেওঁক এনেকুৱা অপদস্থ কৰিলে বা এনেকুৱা অপমান কৰিলে, সদৌ শেষত কৈছে গৈ, তুমি যদি এইখনত বহিবা মন আছে তেনেহ'লে বনৰ মাজত ঈশ্বৰক তপস্যা কৰি তুমি দেহ ত্যাগ কৰা, কৰি আত্মাটোৱে আহি মোৰ গৰ্ভত যিদিনা জন্ম ল'বা সেইদিনা তুমি এই আসনত বহিব পাৰিবা। এইবোৰ কথা আজি শিশুসকলে শুনিটি আগত কৈ আছে। সেই লোকসকল আমাক এইটো দেখুৱালে গৌৰৱ, ধনৰ গৌৰৱত যদি আমি কেতিয়াবা সুবিধা পাই কাৰোবাক কিছুমান কথা অপমান কৰোঁ তেনেহ'লে নহ'ব। এক, দুই নম্বৰ, এই যে আমি গৌৰৱকেইটা ত্যাগ দিবলগীয়া হ'লে, ভগৱন্তক লাভ কৰিবলগীয়া হ'লে আমি আকৌ কাৰ সংগ ল'ব লাগিব জানে? সতৰ সংগ, হয়নে? মানে স্বামী বিবেকানন্দ দেৱে লিখিছে সতৰ সংগ মানে অসতৰ সংগ, আৰু সতৰ হয় নাই অসতৰ জৈন। এই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনালোকে সত্যত থাকক, এদিন জয় পতাকা উত্তোলন কৰিব পাৰিব, আৰু যদি আপোনাসকলে অসতত থাকে এদিন পৰাজয় বৰণ কৰিব লাগিব। যুদ্ধৰ শেষ ৰিজাল্ট কোনদিনা আমাৰ ওলাব জানে? যিদিনা আমি সকলোৱে শেষ বিচনাত পৰিম, এদিনটো পৰিব লাগিব এখন বিচনাত। কৰক, কোনোবাই এখন বিচনাত নপৰাকৈ যাব পাৰিবনে? গোসাঁই নোৱাৰে, এখন বিচনাত পৰিবই লাগিব, ৰেহাই নাই। কোনোবাই দুদিন, কোনোবাই এদিন, কোনোবাই এক মিনিট, কোনোবাই দহ ঘণ্টা, কোনোবাই দহ মাহো, কোনোবাই দহ বছৰ, এই সেইখন শেষ বিচনা। সেইদিনা আমাৰ জয় পৰাজয় উজনটো ওলাব বা বিচাৰ এখন আহিব। যদি কোনোবাই পৰম প্ৰভু কৃষ্ণক সাৰথি পাতি লৈ যুদ্ধ চলাই আছে এইখন পৃথিৱীত, তেনেহ'লে এদিন জয় পতাকা উত্তোলন কৰি গুচি যাব। আৰু যদি নাই নেখেনা কোনোবাই সাৰথি পাতি লৈ যুদ্ধ চলাই আছে, এদিন পৰাজয় হ'ব। কুৰুক্ষেত্ৰ মহাৰণখন দেখিছে, এটা দলে কাক সাৰথি পাতি ল'লে? কৃষ্ণ। আৰু দুৰ্যোধনৰ দলটোৱে কাক সাৰথি পাতি ল'ল জানে? নাই নেখেনা। এতিয়া এই দুৰ্যোধনৰ দলটোৱে পতা নাৰায়ণী সেনা খোপা আৰু কৃষ্ণ, আমি যদি বিশ্বত চাওঁ, নন্দঘৰ জন্ম হোৱা কৃষ্ণ, কিন্তু আমি যদি সকলোৱে দেহতে চাওঁ, প্ৰত্যেকৰে দেহতে ভগৱন্ত কৃষ্ণ আছে। আৰু এই নাৰায়ণী সেনা জানা, লোভ মোহ কাম কোট মন মৎসৰ্য অহংকাৰ অভিমান অসূয়া বাহাদুৰী টেম্পা গৌৰৱৰ পৰা আদি কৰি এই দেহটোত যিমান লোক আছে এইবোৰ হ'ল নাৰায়ণী সেনা। গতিকে কৃষ্ণক সাৰথি পাতি লৈ পাঁচ পাণ্ডৱে সিদিনা জয় পতাকা উত্তোলন কৰি থৈ গৈছিল। নাৰায়ণী সেনা সাৰথি পাতি লৈ যুদ্ধ কৰি পৰাজয় বৰণ কৰি গ'ল। গতিকে এতিয়া আপোনালোকৰ প্ৰত্যেকে আমাৰ নিজা নিজা দেহত নাৰায়ণী সেনাও আছে, কৃষ্ণও আছে,
কাক খাওয়াতি পাতি যুদ্ধ চলাইছে আপনাদের নিজে নিজে জানি লোক আজি পয়া। যদি কোনোবাই অহংকার অভিমান অসূয়া বাহাদুরি টেম্পার গৌরব এই সোপাকে আগত চলি আছে নাই নিচিনা আগত চলি আছে। যদি কোনোবাই সত্যত ৰাতিপুৱা বেলি ওলাব বেলি বহালে সত্যত আছে সত্য রক্ষা করে আছে তেনহলে আপনাদের কৃষ্ণক খাওয়াতি পাতি লৈছে আপনার রথন কৃষ্ণই চলাই আছে এখন রথ কদু কণা নালাগে আরাম খাব পার সোপা নাই নিচিনা এসোপায় যেতিয়া রথখন চলাই আছে এখন রথ ঘুরব এ আমার বুড়া কলে কয় সরব বেজত চলামই দেই উপায় খাবদা হয়নে গতি নাই নিচিনা এসোপায় নাওখন চলায় সেখন নাও গুড় খায় কৃষ্ণই এখন অকলে চলায় গতি সেইখন নাও গুড় নাখায় গতি আমি পরম প্রভু ভগবন্তক যদি সারথি পাতি আমি এই দেহটোর রথখন যদি চলাই যুদ্ধ করিব যুদ্ধ মানে সদায় যুদ্ধ হয়ে আছে ধন দান পুত্র ভার্যা কেনেকে পালন করিম কেনেকে দুপয়সা ইনকম করিম কেনেকৈ ধুনিয়াকে বিহুটো আহিলে গাখীর অকমান জহা চাউল কেটামান বয়া পিঠা তিল পিঠা কেটামান কেনেকৈ খাম এইবোরটো যুদ্ধ নহব। যদি সৎভাবে যুদ্ধ করে থাকা যায় কৃষ্ণ খাওয়াটি পাতি যদি যুদ্ধ করে থাকা যায় এদিন জয় পতাকা উত্তোলন করে গুছি যাব সেই কারণে আমার ভাগবতে কৈছে এই লোকসকল এই ভবসাগরখন এই ভবসাগরখন কারোবার কারণে বহুত ডাঙর সাগর সি জীবনত পার হব নালে কারোবার কারণে একটা গরু খুঁজর নিচিনা সি পার হয়ে গুছি যাব হয় যিসকলে কৃষ্ণক খাৰতি পাতি লৈ যুদ্ধ চলাই আছে তেওঁ গৰু খোজৰ নিচিনা পাৰ গুচি যাব আৰু যিসকলে নাই নেখানে খাৰতি পাতি লৈ যুদ্ধ চলাই আছে এই পানীৰ সাঁতিয়ে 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 হাহাকাৰ হৈ লাল কাই লৈ পানী খাই খাই এই ডালবোৰ পেট ফুলি ফুলি নোৱাৰে হয়নে গতিকে আমাক সেইকাৰণে বংগ দেশত চৈতন্যদেৱে লিখিছে এই লোকসকল ভাবিও চিন্তিও করিও কাজ করিও ভাবিও না সার মধ্যে মাংসের জোর সার কামিনী কুল কুড়ান নিতাই হরি হরি গুড় লোকসকল যদি আপনাসকলে মদ মাংস আগত লয় তেনহলে জানিব আপনার রথ এদিন গুড় যাব উদ্ধার নয় আৰু যদি বেচানারী সংগ কোনোবাই লয় এদিন আপনার রথ গুড় খাব হয়নে আৰু যদি গৌরাঙ্গিতাই নাম লৈ কোনোবাই সদায় আছে তেনে তার নাওখন আরামত যাব লাহে লাহে যাব গলিব আরামত সিটো পাই উলিয়াই দিবগে আৰু আপনি যাত গৈ ধুনিয়া হতি মহাপুরুষ শঙ্করদেবে কীর্তন লিখিছে দেখিছে নে অকরিও হরির চরণে রতি কলিত হরির নামে গতি নাম লবা লাগিব কিন্তু নাম লওয়ার নিচিনা লব লাগিব সৎভাবে যদি আমি নাম লওঁ সেই নামে আমাক কাম করব আৰু যদি আমি বাক্য বচন দরজা কেখন যদি অশুধি করে নাম লওঁ বহুত নাম ললেও কামত নাই হয়নে আমার বুয়ারী গোসানী সকল আপনাদের রাতেপুয়ায় উঠি শাহু শৌর খুব বেয়া কথা কলে আপনাদের কোয়া কথা বাক্য কেটার শহু শাহুর সবু পানি আই গেল তারপর যেনবা গা পা ধুই আপনার মণিপুরটোত সুমায় এই পলা ধূপ লগাই লো মানে গোবিন্দ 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 গায় আছে হ্যাঁ গোবিন্দ নাম ঈশ্বরে কান নেদে কান বাক্য অসুধি করল মুখখনে অসুধি রাখিবা এজন মানুহে কোনোবা উপৰিষ্ট গুৰু ভকতক নিন্দা বাসনা কৰিলে ৰাতিপুৱা বা পিতৃ মাতৃৰ বেয়া বাক্য কৰিলে বা এনেকুৱা ধৰণৰ তাৰপাছত গা পা ধুই মণিপুৰত সোমাই বাইক পোৱা তালযোৰ লৈ মাৰি আছে গোবিন্দ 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 মাৰি কাম নাই কৃষ্ণই কাণে দিয়া নাই কাণ দিয়া নাই সেইকাৰণে কীৰ্তনত মহাপুৰুষ শংকৰদেৱে লিখিছে এবাৰ লিখিছে দে আপোনালোকে পাইছে এক নামে যত পাপ সঙাৰিতে পাৰে ততে আকৌ পাতকী পাপ কৰিতে নপাৰে লিখিলে আকৌ তাৰ কেপাতমান আৰু পাছুৱাই নি পেলাই চাওকচোন তাত আৰু কি লেখা আছে জানে কলি নৰ পাতকী হ'ব কোনে লিখিলে শংকৰদেৱে লিখিছে শংকৰদেৱৰ মা ভুল হ'ল নেকি এবাৰ লিখিছে এবাৰ নাম ল'লে চব পাপ পৃথিৱীত নাশ হ'ব যিমান জীৱনটোত কৰিব নোৱাৰা পাপ আছে চব কৰিলে তাৰপাছত ৰাম নাম লোৱালৈকে শেষ হ'লে কিন্তু আকৌ এবাৰ লিখিছে কি কলি ন পাতকীয় হ'ব
ওলালি ওলোৱা নাই। প্ৰকৃততে এই নখন দৰজা শুদ্ধি থাকিব লাগিব। ন দৰজা শুদ্ধি কৰিবলৈ আপুনি এবাৰ ৰাম নাম লওক, সেই নামেৰে তৰণ উপায় পাব। আৰু যদি এই ন দৰজা শুদ্ধি হোৱাই নাই তেনেহ'লে আপুনি সেইকাৰণে আজি গুৰুৰ ওচৰত শৰণ ল'ব লাগিব। গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰুদেৱ মহেশ্বৰ, গুৰুদেৱ ব্ৰহ্ম তস্মৈ শ্ৰী গুৰু ম অজ্ঞানত তিমিৰ ৰাধৈৰ্য জ্ঞানঞ্জন চলাকয়া চৈভুৰ্মলিতং যেন তস্মৈ শ্ৰী গুৰু ম গুৰু মানিব লাগিব। গুৰু মানে কি? আশ্ৰয়। আশ্ৰয় মানে কি? পৰিচয়। পৰিচয় মানে কি? নিশ্চয় খাটাং মই গতি পামে, হয়নে? যদি মই হাইস্কুলত পঢ়ি যদি ভাল পৰীক্ষা দিয়াইছোঁ নহ'লে ছাৰ ক'ত আহিছো, মোৰ মাৰ্কশ্বীটখন দিয়ক, মোৰ ছাত্ৰ বিষয়খন দিয়ক, মেট্ৰিক পাছ কৰা আৰাম। আপুনি স্কুলে পঢ়া নাই, নকৰি পেলাই যদি যাই পেলাই ছাৰ কৈ গৈ মেট্ৰিক পাছ ছাত্ৰ বিষয়খন দিয়ক, বাহিৰৰে আপুনি বাহিৰৰ বুলি ক'লে বাহিৰ কৰি দিব, হয়নে? তদু আমাৰ লোকসকল আপোনালোকে নাপাহৰিব, গুৰু মানুহ আৰু গাভৰু ছোৱালীসকলক গুণ মানে দিয়ক, তেতিয়া আমি গাভৰুসকলৰ হাতেও আমি কিবা এটা খাব ভাল পাম, হয়? ডেকা বন্ধুসকল বোৱাৰীসকল আপোনালোকে শৰণ লওক, অসমীয়া মানুহৰ হাতে ভোক খাব নাপায় নহয়, শাস্ত্ৰ ভাগৱতে আমাক কৈ আছে ন, মহাপুৰুষ শংকৰদেৱে কৈছে অনজনী নকৰে বিচাৰ ভক্তিত আৰু হ'ব বিচাৰ। গতিকে আমি যি সম্প্ৰদায় লোক নহওক প্ৰশ্ন নাই, বোৱাৰী গোসানীসকল আপোনালোকে শৰণ লওক, আপোনালোকে এদিন আমি আহিলে দিব আমি খাম, আমাৰ ক'তো আক্ৰোচ নাই বা অস্পৃশ্যতা নাই। আৰু যদি আপোনালোকে যাতে শৰণে নলয় কোনো তেনেহ'লে কেনেকৈ খাম, সেইটো বেয়া নাপাব, নাখাম আৰু। হয় এই তদুপ আমাক কয় যে নামত শৰণ সন্তত শৰণ কিছু নামতে শৰণ গুৰুতে শৰণ ও সন্ত শৰণ লৈলে জননী বাৰণি নামতে শৰণ গুৰুতে শৰণ, হয়নে? আমাৰ গুৰুদেৱ ঈশ্বৰ গোহাঁই নিশ্চয় হ'ব শৰণ দিব পৰা, আমাৰ ডেকা গাভৰু যুৱক যুৱতী প্ৰজন্মসকল সকলোৱে শৰণ লওক, তেখেতে শৰণ দিয়ক আৰু আপোনালোকৰ দেহ মন প্ৰাণ পবিত্ৰ কৰিব পৰা সুবিধা পাব। গোবিন্দ আজি সুনীতি মাতৃয়ে এই মুনি ঋষি ল'ৰাসকলে কোৱাৰ লগে লগে আজি ইমান আঘাত পায়, নিজে বুকত চাপৰ মাৰি নিজে কপালত চাপৰ মাৰি আজি দুগৰি খান্দিছে। মোৰ নামে সুনীতি, মই উত্তানপাৰ ৰজাৰ পত্নী, কিন্তু আজি মই উত্তানপাৰ ৰজাৰ একো নহওঁ, মই এগৰাকী অলাগী, মই এগৰাকী দুভাগিনী, আৰু আজি সুভাগিনী ভাগ্যৱতী হ'ল সৰুচি। গতিকে বাছা, তুমি কিয় গৈছিলা এনে এটা বিপৰ্যয় বেয়া জেগাত, তুমি কিয় প্ৰৱেশ কৰিছিলা? সেইটোকে আমাক কৈছে সেই লোকসকল। আজি তেওঁ উদাহৰণ দি কৈছে যেনেকৈ কলতলিত সোমালে গা ধুব লাগিব, এজন ভাল মানুহ যদি সি কলতলিত সোমায় সি গা ধুব লাগিব, গা ধুই নাহিলে তাৰ গাটো পবিত্ৰ নহ'ব। গতিকে তুমি আশ্ৰমত আছা, আশ্ৰমৰ পবিত্ৰতা তাত থাকিব লাগিছিল, তুমি আজি ৰাজদৰবাৰ বুলি পেলাই কিয় তাত দূৰ মাৰিলা? এখন আজি ৰাজদৰবাৰ নহয় বাচা, এখন কলতলি, সেইখন চুৱনি তোমাৰ কাৰণে,
শুনিটিৰ কাৰণে ৰাজ দৰবাৰ এখন ৰাজকাৰে, কিন্তু তোমাৰ কাৰণে এখন কলতলি বা চুৱনী। চুৱনী মানে শব্দটো কি? আমাৰ পতায়ে কয় গেহে গেহে, বাৰী পিনে বা ঘৰ পাছপিনে নিশ্চয় গাঁত এটা থাকে, আমাৰ খাই বৈ পাত পতংগখিনি তাতে গাঁতটোতে পেলাই থাকোঁ, তাকে কয় চুৱনী। তাত যদি কেনেবাকৈ আমি আগতে ভৰি এখন দিওঁ, আমাৰ লগে লগে আমাক গা ধুৱাই দিয়ে, ঘৰ সোমাবা দিব, হয়নে? গতিকে আজি শুনিটিয়ে কান্দিছে দুগৰি, তোৰ কাৰণে এখন কলতলি, তোৰ কাৰণে এখন চুৱনি। গতিকে তাত প্ৰৱেশ কৰিলে এয়া অপমান, আজি দুখ পাই আহিছে। বাছা নাকান্দিবি, এয়া দুখ তোৰ কাৰণে হোৱা নাই, এয়া দুখ মোৰ কৰ্মৰ কাৰণে। মানে আজি দুগৰি কান্দিছে, অ পূৰ্ব জন্মে মই পাপিনী, নকৰোঁ ভাল কৰ্ম ভাল, অ সি কাৰণে মোৰ স্বামী হ'লে আজি কাল। মোক তুমি ৰজা দয়া নকৰা নাই, তুমিতো নিজে জানা এইটো তোমাৰ ল'ৰা, তুমি তাক আজি কিয় অনাদৰ কৰিলা? তেওঁ সতীয়া মায়েকে অনাদৰ কৰিছে, সত্য আজি শুনিতে দুগৰি কান্দি আছে। তুমি নিজে ঋষি আশ্ৰমত মোৰ লগত এৰাতি বসবাস কৰি থৈ গ'লা, তোমাৰ ঔৰসে মোৰ গৰ্ভত এটি সন্তান জন্ম হ'ল। গতিকে শুনিতিয়ে বেচা সন্তান বুলি অনেক নিন্দা কৰক অসুৰুচিয়ে, নহয় কিন্তু ৰজা তুমিতো জানা মোৰ নিজৰ এইটো সন্তান বুলি আজি তুমি কিয় মাত নিদিলা? তোমাৰ কি হ'ল? নিশ্চয় তোমাৰ এই আজি যে উচিতটোত তুমি মাত দিব নোৱাৰিলা, আজি কান্দি কান্দি কৈছে তুমি এদিন দুখ পাবা, তুমি দুখ ভুগিবা, নহয় বাৰু? জ্যোতিষ শাস্ত্ৰত ভিগুৱাদি বামুণীসকলে লেখা নাই, সমাজত যাই নকয় উচিত পাপ লাগে তাৰ কিঞ্চিত কিঞ্চিত, হয়নে? এখন সমাজত থাকি যদি উচিত কথা কোনোবা ক'ব নাজানে তাক পাপ লাগিবই। তাৰ এটা প্ৰমাণ আপোনাসকলে পাইছে নহয়, আজি শুকদেৱক গংগা পাৰ পৰিশ্ৰী ৰজাই শুনিছে, গুৰুদেৱ আপুনি যে কৈ আছে পিতামহ ভীষ্ম, পিতামহ ভীষ্ম ইমান গুণী, ইমান জ্ঞানী, ইমান পণ্ডিত, ইমান শিক্ষিত, তেনে স্বত্বত তেওঁ ছাপন্ন দিন সৰ আঘাতত সৰশয্যাত কিয় পৰি থাকিব? আৰে তেতিয়া পৰিশ্ৰী ৰজা কৈছে, ৰজা ধন্য ধন্য ৰজা পৰিশ্ৰী, সমাজত থাকি নকয় উচিত পাপ লাগে কিঞ্চিত কিঞ্চিত। যেতিয়া সদশেষত দুঃশাসনে লৈ যায় দ্ৰৌপদী গতা মাৰি দিয়েগৈ সমাজৰ মাজত, গতা মাৰি দিয়া তুমি আজিৰ পৰা কৌৰৱৰ দাসত্ব, আৰু এবাৰ কৌৰৱৰ ৰাজা দুৰ্যোধনক তুমি স্বামী বৰণ কৰি তুমি শান্তিৰে বসবাস কৰা, এই বুলি দ্ৰৌপদীয়ে কোৱাৰ লগে লগে দ্ৰৌপদীয়ে হিয়া ঢাকুৰি কান্দিছে। কান্দি গৈ পিতামহ ভীষ্মক কৈছে, কওক পিতামহ ভীষ্ম, মই কি, মই ৰাজবধু হয়নে নহয়, ৰাজ নাৰী হয়নে নহয়, মই এগৰাকী বোৱাৰী হয়নে নহয় আপোনালোকৰ, কওক এইটো যুক্তি হৈছে। বহুত ক'লে, কিন্তু পিতামহ ভীষ্মই কৰ্ম কৰি থাকি মাত নিদিয়ে, দেখিছেনে? সমাজত থাকি নকয় উচিত, উচিত ক'ব নোৱাৰি। এই তেতিয়া আজি গংগা পাৰ শুকদেৱে পৰিগৃহিত কৈছে যে তেওঁ উচিত কথা ক'ব নোৱাৰিলে, গতিকে এইবিলাক যান্ত্ৰণা ভুগিবলগীয়া হ'ল সদৌকে। আৰু ভীষ্মই আৰু বহুত দুখ আছে তাৰ পৰজন্মৰ, তাৰ কাৰণে এইবোৰ যান্ত্ৰণা ভুগিবলগীয়া হ'ল বা মই কমগৈ, হয়নে? গতিকে আমাক কয় যে সমাজত থাকিবা কোনোবা এজনক কোনোবাই অত্যাচাৰ কৰি, তুমি যদি উচিত মানুহ মাত মাতিব লাগিব, সকলোৱে মাত মাতা উচিতটো, তেনেহ'লে আমি পাপত নপৰিম। আৰু উচিতত যদি মাত মাতিব নোৱাৰোঁ, উচিতত যদি আমি চকুটো পঠিয়াব নোৱাৰোঁ, উচিতত কথাত যদি আমি কাণ দিব নোৱাৰোঁ, তেনেহ'লে আমাৰ পাপে পাব, তাৰ ফলত আমি নৰকত এদিন যাব লাগিব। গোবিন্দ।